Hello guys, Quick Assamese YouTube channel le apnalok sokolke swagatam janaisu eta notun video le. Namaskar friends, moi Dipojinath. Aji apnalok moi eta ring light unboxing kori dekham aru ei ring light tu quality kenuka. Gutekhini moi etu video tu review hisabe dekham. Apnaloke video tu khekholuke saribo. Jodi video tu sai bhal pai tetale video tu like kori channel subscribe kori dibo na paribo. Friends, ei ring light tu moi only 322 Flipkart pa loisu. Link description te ase apnaloke tar por jae buy koribo pai jodi apnaloke low bise. So vlog friends, eta ami video tu arambho koru. So friends, apnaloke dekhise amar je ring light or packing to khub dhuniya asil Flipkart or. So eta ami dhuniya koi ei ring light to unboxing korisa. So friends, eta ami khuli chau. So ei phale ami eta khuli dibo laibo. So friends, eta khub dhuniya plastic or polymer bhitor tene koi light to khumai ase aru etu beshi dangor nohoy light to aru 10 inch or hoy. বেছি ওজনো নহয় খুব পাতল হয় আৰু প্ৰথমতে দেখিব বিচাৰিছে ফ্ৰেণ্ডছ এইটো আছিল আমাৰ মোবাইল বল হয় এইটো হয় আপোনালোকে 360 ডিগ্ৰীত মোবাইলটো ঘূৰাব পাৰিব আপোনালোকে যিটো সাইডে ঘূৰাব বিচাৰে সেই সাইডে ঘূৰাব পাৰিব এনেকৈ তাৰপিছতে চাওক ফ্ৰেণ্ডছ এইটো আছে আমাৰ ফ্লেক্সিবল মোবাইল হোল্ডাৰ ইয়াৰ সহায়ত আপোনালোকে ধুনীয়াকৈ মোবাইলটো ৰখাব পাৰিব আৰু আপুনি যিকোনো ধৰণৰ ষ্টাইলত ভাঁজ কৰিব পাৰিব আৰু ইয়াৰ ওপৰতে আপুনি ধুনীয়াকৈ মোবাইলটো ৰখাই ল'ব লাগিব So friends, I am here with a little current logam. Current logam is so tough. I am going to take it away. But yeah, can you play? Who are you? And yeah, with a little bit of the color sensitive people, color to Bohava Paribo. Or a plan key at Kanekuka Lapanaka at a Sarza label. Sarza Dal Apanake USB cable to Logot, Kanekuka label. Anyway. কানেক্ট পিছত আমি এটা ধুনীয়াকৈ কাৰেণ্টটো দি দিম চাওক ফ্ৰেণ্ডছ কাৰেণ্ট দিয়াৰ পিছত ইয়াতে দেখিব পাইছে আপোনালোকে সৰুকৈ নীলা এটা লাইট চলি আছে আৰু ইয়াতে তলত আছে আনাম বাটন আমি ডাইৰেক্ট অন কৰিম ৱাও কি সুন্দৰ চাওক ফ্ৰেণ্ডছ ইয়াৰ যে নেকি পোহৰৰ কোৱালিটি আপোনালোকে যেতিয়া ৰিয়েলত দেখিব তেতিয়াহে গম পাব ইয়াতে ইমান এটা তেনেকৈ গম নাপায় আৰু ইয়াতে দেখিব পাইছে বাটন আছে চাৰিটাকৈ আপুনি যদি ইয়াত ক্লিক কৰে তেতিয়াহ'লে ইয়াৰ কালাৰটো চেঞ্জ কৰিব পাৰিব ইয়াতে আপোনালোকে তিনিটা মাল্টিপল কালাৰ চেঞ্জ কৰিব পাৰিব দেখিব পাইছে এনেকৈ আৰু যদি আপুনি প্লাসত ক্লিক কৰে তেতিয়া পোহৰটো বঢ়াব পাৰিব আৰু তলত আছে মাইনাস বাটন আপুনি ইয়াত ক্লিক কৰিলে পোহৰটো কমাব পাৰিব ঠিক আছে ফ্ৰেণ্ডছ সো ব্লক ফ্ৰেণ্ডছ এটা আমি ডাইৰেক্ট এই ট্ৰাইপডত ৰিং লাইটটো লগাই ইয়াৰ ভিডিঅ' কোৱালিটি কেনেকুৱা হয় চেক কৰোঁ এটা ফ্ৰেণ্ডছ আমি প্ৰথমতে আমাৰ যিখিনি ট্ৰাইপড বল আছে ট্ৰাইপড বলটো এনেকৈ ট্ৰাইপড লগাই দিব লাগিব তেতিয়া আপোনালোকে 360 ডিগ্ৰীত ঘূৰাব পাৰিব এতিয়া মই আপোনালোকক ডাইৰেক্ট ৰিং লাইটটো লগাই দেখাম আৰু এই ট্ৰাইপডডাল মই Amazon লৈছিল 300ত ইয়াৰ আনবক্সিং ভিডিও দিয়া নহলে একোকে বাৰু এতিয়া আমি ডাইৰেক্ট ৰিং লাইটটো ইয়াতে লগাই দিম চাওক ফ্ৰেণ্ডছ প্ৰথমতে আপোনালোকে আমাৰ যেনেকৈ ফ্লেক্সিবল আছিলে এইডাল ইয়াতে আপোনালোকে ধুনীয়াকৈ লগাই ল'ব এনেকৈ লগাই ল'ব ঠিক আছে ফ্ৰেণ্ডছ এনেকৈ লগাই ল'ব লগাই লোৱাৰ পিছত এতিয়া আমি ডাইৰেক্ট ট্ৰাইপডত এনেকৈ লগাই দিম এনেকৈ অলপ ঘূৰাই দিলে লাগি যাব ফ্ৰেণ্ডছ ভাল লগোৱা হৈ গ'ল এতিয়া আমি ডাইৰেক্ট মোবাইল লগাব পাৰিম ইয়াতে কিন্তু এতিয়া মোৰ মোবাইল নাই সেইকাৰণে মই এতিয়া লগাব নোৱাৰিম আমি এতিয়া ডাইৰেক্ট ইয়াতে ইয়াৰ সহায়ত আমি এতিয়া কাৰেণ্ট দি দিম এতিয়া লগাই পিনে মই এতিয়া কাৰেণ্ট দি দিলোঁ ফ্ৰেণ্ডছ আমাৰ তাতে কাৰেণ্ট আহি গ'ল এতিয়া আমি ডাইৰেক্ট লগাই চাম চাওক ফ্ৰেণ্ডছ কি ধুনীয়া কোৱালিটি আহি গ'ল দেখিব পাইছে ফ্ৰেণ্ডছ আৰু ইয়াতে আপোনালোকে বহুতো সোমাব পাৰিব আৰু আপোনালোকে অলপ এনেকৈ দেখাই দিছোঁ তেতিয়া আপোনালোকে বিশ্বাস কৰিব চৰি চ' আপোনালোকে এনেকৈ কালাৰবিলাক চেঞ্জ কৰিব পাৰিব দিব পাইছে ফ্ৰেণ্ডছ ইয়াৰ কোৱালিটি কেনেকুৱা আছে ভিডিঅ'টো বনাই থকা মুহূৰ্তত কেনেকুৱা আছিল আৰু এতিয়া কেনেকুৱা চলি আছে মই যদি এতিয়া পুৰা লাইট বন্ধ কৰি দিওঁ কেনেকুৱা আহে আপোনালোকক দেখাই দিছোঁ মই ডাইৰেক্ট চুইচটো অফ কৰি দিম চ' ফ্ৰেণ্ডছ পুৰা লাইট অফ হৈ গৈছে দিব পাইছে ইয়াৰ কোৱালিটি কেনেকুৱা চ' ফ্ৰেণ্ডছ আপোনালোকে যদি ল'ব বিচাৰে ল'ব পাৰে খুব ধুনীয়া কোৱালিটি হয় একদম আপোনালোকে ভিডিঅ' বনাই খুব ভাল পাব ৰিলছ ভিডিঅ' যদি বনায় তেতিয়াও আপোনাৰ কাৰণে সুবিধা হ'ব চ' এইটো আছিল ৰিভিউটো কেনেকুৱা পাইছে আপোনালোকে কমেণ্ট কৰি জনাই দিব যদি ভিডিঅ'টো ভাল পাইছে তেতিয়াহ'লে ভিডিঅ'টো লাইক কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব নাপাহৰিব ধন্যবাদ ফ্ৰেণ্ডছ আজিলৈ ইমানে